যিয়ে আজিৰ তাৰিখলৈ এটাও পাঠ মাৰা নাই আনকি আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ পৰা ভাৰতৰ ৰাষ্ট্ৰপতি লয় আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী লয় বলিউডৰ ধুনীয়া ধুনীয়া হিৰইনবিলাকে আনকি আমাৰ গাঁৱৰ একেবাৰে খুচিত দেখা মানুহগৰাকী সকলোৱে দিনটোত পাটকৈ পতাও মানে আৰু যদি পাডক ভাগ কৰা হয় তেনেহ'লে আমি চাৰিটা ভাগত ভগাব পাৰোঁ এক নম্বৰ হৈছে ঠাচপাত দুই নম্বৰ ঠোচ পাত তিনি নম্বৰ হৈছে কুইয়া পাট আৰু শেষত হৈছে জোলপায় ঠাঁচপাতটুই মানে কি করে আৱেগৰ লগত খেলা কৰে এই বাহিৰত তোমালোক যতে না থাকা কিয় ঠাসকে বাহির ওলাই ওলাই যাব ইয়াৰ কিন্তু গন্ধ খুব কম আৰু আর পাতটো হৈছে মানে কি হয় বহুদিন পাইখানা জমা কৰি থোৱাৰ পিছত মানে বহু টাইম পাইখানা ধৰি ৰখাৰ পিছত মানুহে মানে ধৰ হাগিবলৈ জাগা পোৱা নাই এই তেতিয়া মানে ঠোচপাতটো ওলাই যায় মানে খুব এটা মৃদু শব্দ কৰি বাহিৰলৈ ওলাই যায় যদি ইয়াৰ বহুত ডাঙৰ শব্দ হ'লেহেঁতেন এই ঠোচপাত মৰা মানুহক কিন্তু হাত ভৰি চিনি বাহিলে হয় বৰ বেয়া গোন্ধ ইয়াৰ মানে ধৰা তুমি বহুত মানুহৰ মাজত আছা বেংকত লাইন পাতি আছা এই তাতে মানে ঠোচকে ওলাই যায় খুব মানুহে মানে নাকত তেতিয়া মানে ৰুমাল লয় কোনে মাৰিছে পাতটো ধৰিব নোৱাৰে সেইটো হৈছে থোঁচপাত আৰু কুঁহিয়া পাতটো হৈছে মানে একদম কুঁহিয়া বেয়া বস্তু খায় এই কণী বেছিকৈ খাইছে একোবাৰ ফাষ্ট ফুড বেছিকৈ খাইছে চাৰি পাঁচদিন পায়খানা হোৱা নাই মানে ই মানে সমাজ নষ্ট কৰে বুজিছানে এইটো হৈছে কুইয়াপাত কুঁৱিয়া কুঁৱা গোন্ধ যেনে কণী বেয়া হ'লে পেলাই দিয়ে যে ভাঙি সেনেকুৱা গোন্ধ হৈ যায় আৰু যিটো আমাৰ শেষত আমি যদি কওঁ জোলপাত এই জোলপাতটো আচলতে এনেকুৱা এটা বস্তু ই তাৰমানে পেট মানে পেটৰ বেমাৰ হ'লেহে যায় মানে ইচ্ছা কৰি মাৰিম বুলি পাতে মাৰে কিন্তু জোল বাহিৰ হৈ যায় মানে মাৰাটো গমেই নাপায় যেতিয়া মানে টপিলাখন অলপ ভিজা ভিজা লাগিব বা কাপোৰটো ভিজা ভিজা লাগিব তেতিয়াহে মাৰা মানে পাট মাৰা গৰাকীয়ে গম পায় এইখিনি হৈছে পাটৰ বিষয়ে সবিশেষ ৰচনা